মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারে স্বাগতম জানাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই লৈ আহিছো এটা মণ্ডালা ডিজাইন। এই ডিজাইনটো মই কেনেকে কৰিম আপোনালোকে চাব, কিন্তু তাৰ আগতে আমি চাই লওঁচোন আহক মণ্ডালা হয় কি। মণ্ডালাৰ অৰ্থটো হৈছে কুল আৰু এই শব্দটো লোৱা হৈছে এটা সংস্কৃত শব্দৰ পৰা। ইংলিছত কোৱা হয় ইয়াকে মণ্ডালা আৰু অসমীয়াত বা সংস্কৃত ভাষাত ইয়াত কোৱা হয় মণ্ডল অৰ্থাৎ কুল। আৰু চকচোন ফ্ৰেণ্ডছ, ইয়াতে কেইবাটাও চাৰ্কেল এইধৰণে ড্ৰ কৰা হয় অঁকা হয়। মই আজি কেৱল মাত্ৰ দুটা গোল আঁকিয়ে আপোনালোকৰ আগত এই ডিজাইনটো মই শ্বেয়াৰ কৰিম। আৰু ইয়াতে আমি বেলেগ বেলেগ কালাৰ ব্যৱহাৰ কৰা যায়। দেখা যায় কিছুমানে ডট দিও মণ্ডালা বনায়। ইয়াতে মই আজি অকণমান ডিজাইন দিম বুলি ভাবিছোঁ। একেবাৰে সাধাৰণভাৱে মাত্ৰ দুটা চাৰ্কেল দি পেলাই মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই মণ্ডালাটো। আৰু ইয়াতে মই বেলেগ বেলেগ ধৰণৰ কালাৰ ব্যৱহাৰ কৰিম আৰু প্ৰত্যেকটো কালাৰৰে মণ্ডালাত ব্যৱহাৰ হোৱা প্ৰত্যেকটো কালাৰৰে বেলেগ বেলেগ অৰ্থ আছে। আৰু মণ্ডালাটো এটা আৰ্টৰ থেৰাপী বুলি ধৰা যায়। এইটো যদি আমি ৰেগুলাৰ প্ৰেক্টিচ কৰি থাকোঁ বা ৰেগুলাৰ আমি এই ধৰণৰ মণ্ডালা প্ৰেক্টিচ কৰোঁ, তেতিয়া আমি আমাৰ দৈনন্দিন জীৱনত যিবিলাক আমাৰ ধৰক টেনশ্যন, ডিপ্ৰেশ্যন, কেতিয়াবা ষ্ট্ৰেছ হয় কিছুমান কামৰ কাৰণে বা এনজাইটি এনেকুৱা ধৰণৰ এইবিলাক প্ৰব্লেমৰ পৰা আমি অলপ হ'লেও দূৰতে ৰাখিব পাৰোঁ আমাৰ নিজকে। Thank you.
ভিডিওটো ইমান সময় চাই আছে ফ্রেন্ডস তার বাবে আপনাদের সকলকে মই বহুত বহুত ধন্যবাদ জানাইছো আর আপনাদের যদি প্রথমবার চাই আছে তেতিয়া প্লিজ চ্যানেলটো সাবস্ক্রাইব করে লব আর কাখত টকা বেল আইকনটো প্রেস করে লব। এতিয়া চকচোন ফ্রেন্ডস প্রায় মোৰ কালারখিনি কৰি হৈ গৈছে। আর এইটো হৈছে সব ফ্রেন্ডস আজির মান্ডালার মোৰ ফাইনাল লুক। আপোনালোকে কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আৰু ভিডিওটো ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ ফ্রেন্ডস। ঠিক আছে ফ্রেন্ডস আজিলৈ ইমানতে সামৰিছো। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিওত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব। নমস্কাৰ।